So hey guys, assalamu alaikum. Ki khobor apnalokor? Khair ase apnar hokolo bhale ase aru khusto ase. Ei notun video apnar hokolke swagotom janaisu. Aru biyar jetu bahut din hoi gol. Ei to 12 tarikhe dumah hobo hi. To suitcase or video bahut bisari asile je husband ki disilu. মানে মিস্টার কি দিছিল তো আজি সুটকেসৰ ভিডিওটো মই বহুত বিয়াৰ 3 দিনৰ আগত হালদিৰ আগদিনা মানে 8 ডিসেম্বৰতে মই শুট কৰি দিছিল কিন্তু বিয়াৰ ভিডিওছ অফ ডিউটে ডিউটে সসুৰালৰ ব্লগছ অফ ডিউটে ডিউটে থাকি গল তো আজি মই ভিডিওটো পাইছো ভাবিছো আজি শেয়ার কৰিলো তো আজিটো হৈছে 10 ফেব্ৰুৱাৰী তো পুৰহিলে আমাৰ দুমা হ'ব বিয়াৰ তো বলকছন সুটকেসত কি কি দিছিল চাই লব কেতামান বস্তু সুটকেসত নাছিলে মই বিয়াৰ জুনিয়ৰ সুটকেস যাব আৰু সুটকেস মিষ্টাৰ দিছিল 11 তাৰিখে সৰি 12 তাৰিখে নিকাহৰ পিছত দিছিল তো নিকাহৰ আগত বহুত বস্তু ভৰুৱা গৈছিলে মিষ্টাৰ সুজুৰ তো আগৰ ভিডিঅ'ত সকে দেখিছে বিয়াৰ ভিডিঅ'ত মিষ্টাৰ যেতিয়া সুটকেসত দিছিলে তো যিখিনি মই শ্বুট কৰিছিল সেইখিনি দেখাই লওঁ বলক তো আজি ভিডিঅ'টো ভাল পায় লাইক শেয়াৰ সাবস্ক্রাইব একদমেই নাপাহৰিব তলত কমেন্ট কৰি জনাব কেনেকুৱা পাইছে Hey guys, Assalamualaikum. Ki khobor apnalokor? Hoye chhe apnar hokkolo bhale ase aru khusto ase. Etu notun video apnalok punorbar shonu naisu. Aji kono vlog nohoy. Aji hoy suitcase or part 2 to mane Mr. or eta bohote khuli asile je dorar suitcase hot ki ki nisa. To ei phene bhonti khuli ase suitcase to. To bhabisu more time ase jetu moi suitcase dekhai du ki ki nisu mane amar ghor pa Mr. ki ki dise. Etu ta to baru apnalokok মই দেখালো সুটকেসৰ সো ইতিয়া বলকছন মিছৰ গানে কি কি দিছো দেখাই লম ভাবিছিলো মানে বিয়াৰ পিছত দেখাম বুলি কিন্তু বিয়াৰ দিনাই যাব যে ব্লগটো মই কম নাপাও সৰি ভিডিওটো যেটো মই বহুত ভিডিও আপলোড পেন্ডিং হৈ আছে নকা সো একো নাই বাৰু আজি মিষ্টাৰৰ কাৰণে কি কি নিছো আপোনালোকক দেখাও বাৰু ভিডিওটো কিটা যায় নাজানো কিন্তু ইনশাআল্লাহ আপোনালোকে চাব পাৰিব তো বলক So guys, bottom to post to her in the main jai namas ekhon. Yate mane namas pohe, to ekhon her jai namas. To ekhon first ekdom suitcase ho uporot. To kenuka dekhe janabo. Aru etu video BR episode ma upload korisu. Jetu BR amahor episode apnalok ekdom beya napabo. BR episode video sob dute deri hol. Aru video to je ase gom na pao. Second to hoy ajur Punjabi kurta namajor karone white Punjabi kurta. Hosa bole bohut dhuniya hoy. Usor pa beshi dekhibo dhuniya. Ei jur sab. Moi sob packing kori thoi disilu. তো আৰু নেক্সট কাপোৰযোৰ হয় ইয়া শৰ্ট এটা বহুত ধুনিয়া কালৰ শৰ্ট এটা মেৰুন কালৰ ইয়া সব আৰু কেনেকুৱা লাগিছে জনাব মিষ্টাৰ সুটকেসটো আৰু তাৰ পিছত ইয়া দেখিছে এটো এটা শৰ্ট হয় শেক শৰ্ট ৰেড এন পিচ কালৰ আৰু ব্লেকত শেক আছে বহুত ধুনিয়া এটা শৰ্ট আৰু থাৰ্ড শৰ্টটো হয় এটো সাওক blue and white etu shirt mo sobot ke mane favorite hoy aru kinu kale ise janabo bahut dhuniya lage mo shirt to aru yar pisot ya dekhise pant to mr or white dot color mane off white color pant to is to eta tar pisot eya hoy suitor tie red color mr kinu namari lebiat to e suitor tie to aru suit jo black color hoy mo photo lagai dim baro apnake sai labo তাৰ পিছত মিষ্টাৰ কানেখন টাউল এখন চাওক যেটো নিয়ম থাকে দিব লাগিব তো ইয়া নিয়মখিনি দেখাই দিছো অলপ অলপকে আৰু এইখন আৰু গোটেইখন ধুনীয়াকৈ দেখাই দিছো আৰু ইয়া সুতৰ বস্তু হয় মই ইয়া দেখিছে টাউল দিছিলো তিনিখন আৰু এফনে সুতৰ মানে হেৰি হয় বোটো হয় এফনে মুজা আছে তাৰ পিছত এইটো সবতকৈ মেইন হয় ইয়াতে টুপি তজবিৰ আৰু আতৰ আছে পিছত বাৰু দেখাম আৰু এইফেনে মিষ্টাৰ শ্লিপাৰযোৰ আৰু লগত বহি আছে মোৰ কি কম চৰি মোৰ ফ্ৰেণ্ডজনী ভণ্টিজনী আৰু এইফেনে চুটৰ জোতাযোৰ সো হে গাইছ আপোনালোকক সুটকেসটো দেখালোঁ আৰু চুটযোৰ মানে চুটযোৰ ফিটিং কৰাব দিয়া হৈছে তো সেইবাবে আৰু আজি ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব মিষ্টাৰৰ কাপোৰখিনিও যদি ভাল লাগিছে কমেণ্ট কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব নাপাহৰিব তেতিয়াহ'লে আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ বাই বাই নেক্সট ভিডিঅ' লগ পাইছোঁ